ছাৰ, অসমৰ যিসমূহ ষ্টাৰ্টআপ এতিয়া গঢ়ি উঠিছে তাতে যি বেম্বু ইণ্ডাষ্ট্ৰীৰ কথাটো আহিছে বা তেওঁলোকে বাঁহেৰে নিৰ্মিত কিছু শিল্পৰ বা বাঁহেৰে নিৰ্মিত কিন্তু কিছু বস্তুৰ পৰা তেওঁলোকে বহু লোক ওলাই আহিছে, ষ্টাৰ্টআপ কৰিছে, কেনেধৰণৰ অসমত এই এনেধৰণৰ ষ্টাৰ্টআপে কেনেধৰণে সফলতা লাভ কৰিব পাৰে বুলি আপুনি ভাবে? বাঁহ এনেধৰণৰ এটা ক্ষেত্ৰ য'ত বিভিন্ন ধৰণৰ নতুন নতুন প্ৰযুক্তি আহি আছে আৰু বাঁহৰ নতুন নতুন প্ৰডাক্ট আমি নিৰ্মাণ কৰিবলৈ সক্ষম হৈছোঁ। কিন্তু আৰু এই বিষয়ে আপোনালোকক ক'বলৈ মই সুখী হৈছোঁ যে উই হেড এ হেকাথন অন বেম্বু প্ৰডাক্টছ। আমি 45টা আমাৰ অৰিজিনেল পাৰ্টিচিপেণ্ট আছিলে আৰু 45জন পাৰ্টিচিপেণ্টক আমি এটা শ্বৰ্ট লিষ্টিং কৰা হৈছিলে আমাৰ গুৱাহাটী বায়'টেক পাৰ্কত। তাৰপিছত এই 10গৰাকী যিবিলাক ছিলেক্ট হৈছিল তেওঁলোকক আমি এখন গ্ৰেণ্ড ফিনালে আমি এখন হৈছিলে আমাৰ আছাম ষ্টাৰ্টআপ হাবত, মানে আমাৰ আম্বাৰীত দ্য নেষ্ট। তাতে আমি শুনিবলৈ ভাল পাব যে প্ৰত্যেকটো ষ্টাৰ্টআপে সুকীয়া, মানে বাঁহৰ খণ্ডত সম্পূৰ্ণ সুকীয়া তেওঁলোকৰ প্ৰডাক্ট বা তেওঁলোকৰ ধৰণৰ ছাৰ্ভিছ তেওঁলোকে আমি আমাৰ আগত দাঙি ধৰিছিলে আৰু ইমান ভাল লাগিলে যে তেওঁলোকক যি আমি যোনটা 6টা প্ৰাইজ আছিলে 6টা প্ৰাইজৰ বাহিৰে বাকীকেইজনক প্ৰত্যেককে আমি কনচলেশ্যন দিলোঁ আৰু তেওঁলোকক আমাৰ ইনকিউবেশ্যনৰ কাৰণে তেওঁলোকৰ লগত ঠিক ঠাক কৰা হ'ল। তাৰ কাৰণে প্ৰাইজ ডিচিজন অতি সোনকালে হ'ব, আমি নেষ্টৰ অধিবক্তাৰ লগত তেওঁলোকৰ লগত কথা পতা হৈছে। আৰু বাঁহৰ আপোনালোকে যদি চায় এতিয়া আমাৰ ইয়াতেই আমি দুটামান প্ৰডাক্ট বাঁহৰ নাও দেখা পাইছে, বাঁহৰ বিভিন্ন ধৰণৰ সাহাজুলি দেখা পাইছে বা বাঁহৰ টাইলছ বা বাঁহৰ ফ্ল'ৰিং বা বাঁহৰ কাঠেদি নিৰ্মিত আপোনালোকৰ আমাৰ ফাৰ্নিচাৰ এইবোৰতো আপোনালোকে দেখাই পাইছে। কিন্তু ইয়াৰ বাহিৰেও বাঁহৰ কাপোৰ বা বাঁহৰ ৰুফিং এইবিলাক আমি আৰু অতি সোনকালে আমাৰ বাঁহ ভিত্তিক যোনটো ইণ্টেৰিয়ৰ যোনটো হয় দুইটা আমাৰ এয়াৰপৰ্ট, এটাটো হ'ল লিকাবালি এয়াৰপৰ্ট যোনটো আমাৰ ইটানগৰৰ ওচৰত আছে আৰু টাৰ্মিনেল 2 বেংগালোৰৰ যোনটো টাৰ্মিনেল 2 তাত দুটাই সম্পূৰ্ণ বাঁহেদি বনাইছে। আৰু অসম আমাৰ যিটো সেইকাৰণে আমাৰ গুৱাহাটীত যোনটো এক্সটেনশ্যন হ'ব তাতো বাঁহৰ ব্যৱহাৰ হ'ব বুলি আমি গম পাইছোঁ। চ' ইট ইজ আৰু বাঁহেৰে নিৰ্মিত ঘৰ বা আমাৰ ৰেচৰ্ট সেইবোৰতো আপোনালোকে, কাৰণ এইখিনি এটা বস্তু অতি দৰকাৰ জানিবলৈ দৰকাৰ যে আমি মানে ট্ৰিটেড বাঁহ বা আমাৰ প্ৰাইমেৰী প্ৰচেচিং, কাৰণ ৰাইট কাইণ্ড যোনটো ৰাইট যোনটো আমাৰ প্ৰজাতিৰ বাঁহ লয় ভুলুকা বাঁহ হওক আজি বেম্বু, তাৰ বাহিৰে বেম্বু ভালগেৰিছ ইজ এনাদাৰ ভেৰি গুড স্পিচিজ, চিধা হয় আৰু মোটা হয়। ইয়াৰ বাহিৰে সেই বাঁহৰ ওপৰত যদি ট্ৰিটমেণ্ট কৰা হয় তাৰে সেই ট্ৰিটমেণ্ট কৰা বাঁহ আপুনি যিকোনো ধৰণৰ আপুনি গৃহ নিৰ্মাণ কৰে বা আপোনাৰ ফাৰ্নিচাৰ বনায় সেই ফাৰ্নিচাৰ যোগামী হয়, বহুদিন ধৰি থাকে। আপোনালোকে যদি ভিভান্তাৰ ওচৰত যদি এটা ফুট অভাৰব্ৰিজ দেখা পাইছে তাতে বাঁহে নিৰ্মিত হৈছে। আমিও বহুতে কৈছিল যে এইটো চিমেণ্টৰ বস্তুৱে বাঁহ দেখাইছে, নহয় বাঁহে হয় আৰু সেই ধৰণৰ এইটো বাহিৰা কোনোবা পাৰ্টীয়ে কৰিছিলে। কিন্তু এই বাঁহ লৈ পেলাই আমাৰ বেম্বু ক্ৰেছ বেৰিয়াৰ তৈয়াৰ কৰিছে আমাৰ অসমৰে বাঁহ লৈ পেলাই, যোনটো ক্ৰেছ বেৰিয়াৰটো আপোনালোকে জানে যে অলপ পাহাৰীয়া ৰাস্তাত যে ছাইডত ৰাখে যেন এক্সিডেণ্ট নহয়, আগতে এলুমিনিয়াম দি কৰিছিলে কিন্তু বাঁহটো দেখা গৈছে যে বেম্বু ক্ৰেছ বেৰিয়াৰ ইজ দ্য বেষ্ট, কাৰণ আমাৰ এক্সিডেণ্ট ৰখোৱাৰ কাৰণে বা আমাৰ খুব তীব্ৰ বেগেৰে যদি কোনো ট্ৰাক আহি থাকে তাক ৰখাই দিয়াৰ কাৰণে। চ' সেইকাৰণে বিশেষকৈ গুজৰাট মহাৰাষ্ট্ৰত এইটো ব্যৱহাৰ আৰম্ভ হৈছে, অসমৰে পৰা বাঁহ লৈ গৈ পেলাই আৰম্ভ হৈছে। আমি আৰু আমাৰ এখন এনেধৰণৰ এখন কনক্লেভত আমাৰ NHIDCLৰ আহিছিল, তেওঁলোকে বাঁহ ব্যৱহাৰৰ বিষয়ে আৰু জানিবলৈ বিচাৰিলে, বিশেষকৈ বেম্বু ক্ৰেছ বেৰিয়াৰৰ বিষয়ে। আৰু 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 বাঁহৰ আৰু এটা বাঁহৰ গৃহ যেতিয়া আমি কৈ আছোঁ আৰু যিকোনো ধৰণৰ RCC ঘৰ বনাওঁতেতো আমাৰ বাঁহ লাগে, স্কেফল্ডিঙৰ কাৰণে লাগে বা আমাৰ ছাদ ঢালাইৰ কাৰণে লাগে। কিন্তু ইয়াৰ বাহিৰেও বাঁহৰ ইণ্টেৰিয়ৰ্ছৰ কথা আপোনালোকে জানে, বাঁহ বিশেষকৈ বাঁহৰ টাইলছ হওক বা আন, কিন্তু ইয়াৰ বাহিৰে বাঁহেৰে নিৰ্মিত এনেধৰণৰ কিছুমান আমি গৃহ বনাবলৈ পাৰোঁ। আমাৰ IWST বুলি এটা ইনষ্টিটিউচন আছে বেংগালোৰ বেছ, তেওঁলোকে এটা এৱেৰনেছ কেম্প প্ৰগ্ৰেম কৰিবলৈ আহিছিল, তেওঁলোকেও আমাক কৈছিলে যে আৰু আমি তেওঁলোকক লগ লগাই দিছিলোঁ আমাৰ SDMR লগত, বিশেষকৈ বানপানীৰ সময়ত যিবিলাক ডিজাষ্টাৰ ৰেজিলিয়েণ্ট হাউচিং বুলি কয় যে য'ত মানুহ ৰাখিব পাৰে, বাঁহত আমাৰ এনেধৰণৰ চাংঘৰ বনালোঁ য'ত বাঁহৰ মানুহবোৰ কেইদিনমানলৈকে ৰাখিলোঁ,
সেইটো বাঁহেৰে নিৰ্মিত কৰিবলৈ পৰা যায়। আপুনি ক'ব বিচাৰিছে যে বাঁহৰ পৰা বহু কাম কৰিব পাৰি, বা যিসমূহ ডিজাষ্টাৰ মেনেজমেণ্টৰ কথাই হওক বা প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰত যিসমূহ অসুবিধা আহে বাঁহৰ পৰা সেইখিনিও ৰক্ষা কৰিব পাৰি। যদি বাঁহৰ কথা আমি ক'বলৈ যাওঁ, অসমৰ বিশেষকৈ বেম্বো যি ইণ্ডাষ্ট্ৰী, তেওঁলোকে গ্ল'বেল মাৰ্কেট কেনেদৰে দখল কৰিছে, কেৱল দেশৰ ভিতৰত বুলিয়ে নহয় ভাৰতৰ বাহিৰতো তেওঁলোকে কেনেদৰে গ্ল'বেল মাৰ্কেট এখন দখল কৰিবলৈ সক্ষম হৈছে? না, আমি অসমত আপোনালোকে জানে যে আমাৰ উৎপাদন ভাল, কিন্তু আমি মানে আমাৰ সেই ভ্যালু চেইন ইন্টিগ্রেশনটো আমাৰ যোনটো মূল্য শিকল আমাৰ সংলগ্ন হোৱা নাছিলে, যে প্ৰত্যেকে এতিয়া এখন গাঁৱতো আমাৰ বাঁহৰ বিভিন্ন ধৰণৰ সা সঁজুলি হয়, বাঁহৰ বেৰখন দিব, বাঁহৰ ঘৰ বনাব, বা এখন এখন দোকান এখন, বা এখন এখন আপুনি এখন বিয়াৰ ৰোহাই দিয়ক, তাতে বাঁহ লাগিব, কিন্তু আৰু খেতিত বাঁহ লাগিব, কিন্তু ইমান বিস্তৃত খণ্ডবোৰসমূহ উপখণ্ডসমূহ আছে, তেওঁলোকৰ লগত লিংকেজ বা তেওঁলোক সংলগ্ন নাছিলে, তেওঁলোক সংলগ্ন নাছিলে সেই আৰু তেওঁলোকৰ সেইকাৰণে প্ৰত্যেকে বাঁহ লয়, বাকীখিনি বাঁহ পেলাই দিয়ে, কিন্তু সেই পেলনিবিলাক যে আন ঠাইত ব্যৱহাৰ কৰিব পাৰি সেইটো আমি চেষ্টা কৰিছোঁ। আৰু তাৰ কাৰণে কিবা প্ৰশিক্ষণ ব্যৱস্থা কৰিছে নেকি তেওঁলোকে? নিশ্চয় নিশ্চয়, আমি প্ৰশিক্ষণ আমি বিশেষকৈ আমাৰ বিশেষকৈ বিভিন্ন ধৰণৰ কলাসকলৰ কাৰণে আমি NACBDCত আমি কৰা হৈছিল, কিন্তু এতিয়াও ঠায়ে ঠায়ে গৈ পেলাই আমি প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হৈছে, এৱেৰনেছ কেম্প কৰাৰ ব্যৱস্থা কৰা হৈছে। অতি সদ্যহতে আমি এটা আমাৰ প্ৰশিক্ষণ কৰা হৈছিলে শোণিতপুৰত, ডিব্ৰুগড়ত। চ' তাতে আমাৰ বিশেষকৈ আমাৰ যোনজন সাধাৰণ সঞ্চালক আমাৰ DICCৰ, তেওঁৰ সহযোগত, বিকজ ইজ অলছ' দ্য আমাৰ যিখন ডিষ্ট্ৰিক্ট বেম্বু ডেভেলপমেণ্ট কমিটি থাকে, তেওঁ মেম্বাৰ ছেক্ৰেটেৰী হয়, তেওঁৰ থ্ৰুদি আমি মানে বিভিন্ন ধৰণৰ ক্লাষ্টাৰ আছে বা আমাৰ নতুন আমাৰ যুৱ প্ৰজন্মক আমি মানে বাঁহৰ বিভিন্ন নতুন প্ৰজেক্টত আমি তেওঁলোকক প্ৰশিক্ষণ দিবলৈ চেষ্টা কৰা হৈছিলে। আৰু আসাম ষ্টেট বেম্বু মিছনৰ কিবা ফিউচাৰ প্লেনিং আছে নেকি? নিশ্চয় আছে। আমাৰ প্ৰথম কথাটো হ'ল আসাম ষ্টেট বেম্বু মিছন ইজ এ আমাৰ বিশেষকৈ বাঁহ ব্যৱহাৰ কৰাৰ কাৰণে এটা আমাৰ অভিযান। ইট ইজ বেচিকেলি এক নম্বৰত এইটো আমাৰ নেশ্যনেল বেম্বু মিছনৰ ষ্টেট উইং হয়। ইয়াৰ বাহিৰে অসম চৰকাৰৰো এইটো এটা বাঁহৰ বিভিন্ন ধৰণৰ ব্যৱহাৰ বা ব্যৱহাৰ পপুলাৰাইজ কৰাৰ কাৰণে বা মানুহৰ মাজত বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়াৰ কাৰণে এইটো এটা মাধ্যম। সেইকাৰণে আমি ইয়াৰ কাৰণ নেশ্যনেল বেম্বু মিছনৰ কিছুমান স্পেচিফিক তেওঁলোকৰ একশ্যন প্লেন থাকে, সেইবিলাক আমি ৰূপায়ণ কৰা হয়। ইয়াৰ বাহিৰেও আমি মানে এখন অসম কেনিয়ান বেম্বু পলিচি 2019 আছিলে, সেইখনো আমি ৰূপায়ণ কৰোঁ, বা আন আন বাঁহৰ ক্ষেত্ৰত আমি যদি বাঁহৰ ক্ষেত্ৰৰ উন্নয়নৰ বাবে আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি হাতত লওঁ। কিন্তু আমাৰ যোনখন আমি আপোনালোকৰ আন এখন আমাৰ ইণ্টাৰভিউত মই কৈছিলোঁৱেই যে তাৰমানে যে আমাৰ পলিচি যোন নীতি আছে সেইখন আমি শেষ হ'ব এই বছৰৰ শেষত, কিন্তু আমি যোনখন নতুন পলিচি যোনটো বনোৱা হ'ব আমি ইনপুট লৈ আছোঁ, এইটো আৰু বিস্তৃত কৰা হ'ব, আৰু নতুন নতুন খণ্ড আমি তাতে অন্তৰ্ভুক্ত কৰাৰ কাৰণে আমি চেষ্টা কৰিম। হয়, আৰু যিসকল এতিয়া এণ্টাৰপ্ৰেনৰ ওলাই আহিছে বেম্বুৰ ওপৰত কাম কৰিবৰ বাবে, আপোনালোকৰ ফালৰ পৰা, আপোনালোকৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা তেওঁলোকক কিবা লোন ফাণ্ড বা তেনেকুৱা ধৰণৰ ফিনেন্সিয়েলি তেওঁলোকক ছাপোৰ্ট কৰা হৈছে নেকি? নহয়, এতিয়া এটাটো প্ৰশিক্ষণৰ কথা ক'লো, লোন উই আৰ নট এ লোনিং এজেঞ্চি, ইট ইজ এ অভিযান হয়, কিন্তু দেৰ আৰ চাৰ্টেইন আমাৰ উই আৰ ইমপ্লিমেণ্টিং দ্য পলিচিত কিছুমান ছাবচিডি আছে, কিছুমান আমাৰ জেনেৰেল পলিচি কিছুমান আছে আমাৰ এতিয়া মই আপোনালোকক মানে এতিয়া বিভিন্ন ধৰণৰ, কাৰণ বাঁহৰ উদ্যোগটোৱে ইমান বিস্তৃত, তেতিয়া আপোনাক এটা ছিংগল ফিগাৰ আপোনালোকক ক'বলৈ টান হ'ব, মানে এইটো ডিটেইল পলিচিখন আপুনি ডাউনলোড কৰি ল'ব পাৰিব, আমাৰ যোনটো ৱেবছাইট আছে ৱেব পৰ্টেলৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব, আৰু এইটো এনেও নতুনত ফিগাৰবিলাক অলপমান বদলিব, আৰু আমি নতুন নতুন খণ্ডকো আমি অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা কৰিম। হয়, ঠিক আছে।